নমস্কাৰ বন্ধুসকল টেকনিক্যাল এনালাইসিসৰ আজি সপ্তম অধ্যায়টোলৈ আপোনালোক সবকে স্বাগতম জনাইছো আজিৰ ভিডিওটোত আমি আলোচনা কৰিম হাউ টু ষ্টাডি চাৰ্টস চাৰ্ট আমি কেনেকৈ ষ্টাডি কৰো ঠিক আছে আৰু চাৰ্ট আমি কিয় ষ্টাডি কৰো টু ফাইন্ড আউট দা প্ৰপাৰ এন্ট্ৰি এণ্ড এক্সিট পইণ্ট সো আজিৰ ভিডিওটো অলপ ইন্টাৰেষ্টিং হ'ব গতিকে শেষলৈকে নিশ্চয় চাব ইয়াত আপোনালোকে বহুত ইম্পৰ্টেন্ট ফ্যাক্ট গম পাই যাব মই ভিডিওটোত আপোনালোকৰ লগত এটা সিক্ৰেট ফৰ্মুলা শেয়াৰ কৰিম সেইটো ফলো কৰি পেলাই আপুনি অতি সোনকালে মাৰ্কেটৰ পৰা পইচা আয় কৰিব পাৰিব আৰু টেকনিক্যাল এনালাইসিসৰ বাকি কিটা ভিডিও অলৰেডি আপলোড কৰা হৈ গৈছে সাপোৰ্ট ৰেজিস্ট্যান্স আৰু মাৰ্কেট ট্ৰেন্ড কি হয় সেইকিটা যদি আপোনালোক এতিয়ালে নাই চোৱা অনুগ্ৰহ কৰি চাব আগে চোৱাৰ পিছত যদি এই ভিডিওটো চাই তেতিয়াহে আপুনি ভালকে বুজি পাব ঠিক আছে আৰু যদি চ্যানেলটো এতিয়ালে সাবস্ক্ৰাইব নাই কৰা Updex Assamese then please subscribe কৰিব আৰু লগতে বেল আইকনটো দবাই দিব যাতে মই যেতিয়া ভিডিও আপলোড কৰো তাৰ নোটিফিকেশন আপোনালোকে পাই থাকে তো এনিৱে আজিৰ ভিডিওটোত আমি আলোচনা কৰিম হাউ টু ৰিড চাৰ্টস সো চাৰ্ট ৰিড কৰাৰ মেইন অবজেক্টিভ কি হয় চাৰ্ট ৰিড কৰাৰ মেইন অবজেক্টিভ হল টু ফাইন্ড আউট দা মাৰ্কেট ট্ৰেন্ড support আৰু resistance share market দেখাৰ বহুত ইম্পৰ্টেন্ট কথা আছে হেতু হল buy low and sell high মানে সস্তা দামত কিনিব লাগে আৰু বেছি দামত বিক্ৰী কৰিব লাগে তেতিয়াহে আপুনি প্ৰফিটেবল হ'ব যদি এইকিটা ফলো নকৰে যদি আপুনি হাই দামত কিনি পেলাই আৰু হাইত বেচিব বিচাৰে তেতিয়া হলে তাত প্ৰফিট হোৱাৰ চান্সটো বহুত কম থাকে গতিকে এটা সিম্পল ফান্ডা হল buy low and sell high আৰু buy low sell high আপুনি কেতিয়া কৰিব পাৰিব যেতিয়া আপুনি এই তিনটা বস্তু গম পাব আৰু সেই তিনটা বস্তু কি হয় T S and R এইটো মই সংক্ষেপত কওঁ TSR ট্ৰেডিং মানে ট্ৰেন্ড সাপোৰ্ট আৰু ৰেজিস্ট্যান্স ট্ৰেড কৰাৰ আগতে সদায় আপুনি মাৰ্কেট ট্ৰেন্ডটো কি হয় হেতু চাব লাগিব যদি আপ ট্ৰেন্ডত আছে তেতিয়া হলে বাই কৰিব আৰু যদি ডাউন ট্ৰেন্ডত আছে তেতিয়া হলে সদায় সেল কৰিব লাগিব as simple as that গতিকে এইটো মোৰ ফৰ্মুলা হয় TSR হেতু মোৰ ফৰ্মুলা নহয় একচুয়ালি মই হেতু ফলো কৰো TSR ট্ৰেন্ড সাপোৰ্ট এণ্ড ৰেজিস্ট্যান্স আপুনি যদি এই তিনটা আইডেন্টিফাই কৰিব পাৰিছে তেতিয়া আপুনি বাই লো আৰু সেল হাই কৰিব পাৰিব এতিয়া আমি কেনেকৈ এই তিনটা আইডেন্টিফাই কৰিম So trend support আৰু resistance ৰ ওপৰত মই অলৰেডি ভিডিও বনাই থৈছো যদি নাই চোৱা তেতিয়া হলে নিশ্চয় চাব আগে তো মাৰ্কেট তো সদায় এনেকে মুভ কৰে জিগজেগ ফ্যাশনত মুভ কৰে ঠিক আছে কেতিয়াও ই এটা ষ্ট্ৰেট লাইনত এনেকে মুভ নকৰে এনেকে অলপ দূৰ যাব তাৰ পিছত আকৌ ৰিটেষ্ট কৰিব দেন আকৌ ওপৰলে যাব দেন আকৌ তললে আহিব ওপৰলে যাব তললে আহিব এনেকে মুভ কৰি থাকে তো যেতিয়া এনেকে যায় তেতিয়া চাওক ইয়াত যদি এটা ট্ৰেন্ড লাইন বনায় ট্ৰেন্ড লাইনটো সদায় ঊৰ্ধ্বমুখী হৈ আছে মানে ইয়াৰ যোনটো কোণ আছে কোণটো মোৰ দেন 0 ডিগ্ৰী মানে পজিটিভ কোণ সো তাৰমানে আপ ট্ৰেন্ডত আছে আপ ট্ৰেন্ডত থাকিলে আপুনি কি কৰিব বাই কৰিব লাগিব ঠিক আছে সো বাই এতিয়া কোট কৰিব আপুনি তো অলৰেডি গম পাইছে যে মাৰ্কেটত সদায় বাই লো এণ্ড সেল হাই কৰিব লাগে তাৰমানে আপুনি সস্তাত কিনিব লাগিব তো কেনেকে গম পাব এটো সস্তা যেতিয়া প্ৰাইস টু কুবাত সাপোৰ্ট লৈ পেলাই বাউন্স কৰিছে তাৰমানে হেতু প্ৰাইস হ'ব সস্তা প্ৰাইস ঠিক আছে হেতু হল চিপ প্ৰাইস আৰু যদি বাউন্স কৰাৰ পিছত ই অলৰেডি বহুত দূৰ ওপৰলে গ'ল তেতিয়া যদি এন্ট্ৰি কৰে তাৰমানে আপুনি হাই দামত কিনিলে সো হাই দামত কিনি পেলাই আপুনি কেতিয়াও প্ৰফিট কমাব নোৱাৰিব ঠিক আছে সেই কাৰণে সদায় আপুনি কি কৰিব বাই লো কৰিব এণ্ড সেল হাই কৰিব সো বাই লো তো গম পালে বাই লো মানে যেতিয়া মাৰ্কেটটো কোবাৰ পৰা বাউন্স কৰিব তেতিয়া যদি বাই কৰে হেতু লো প্ৰাইস তাৰনে এনেকে গলটো আপুনি গৈ থকা মাৰ্কেটত কেতিয়া বাই নকৰিব যেতিয়া ই তললে আহিব তললে আহি থকা সময়তো বাই নকৰিব যেতিয়া কোবাত গৈ পেলাই অলপ দেৰিটো ৰব মানে সাপোৰ্ট এটা লব লোৱাৰ পিছত যেতিয়া বাউন্স কৰিব তেতিয়াহে আপুনি বাই কৰিব ঠিক আছে সো যদি তেনেকে বাই কৰে তাৰমানে আপুনি সস্তা দামত বাই কৰিলে আৰু সেল কেতিয়া কৰিব যেতিয়া ওপৰত কোবাত এটা ৰেজিস্ট্যান্স পাব ৰেজিস্ট্যান্স পালে তাত আপুনি সেল কৰি দিব
সো মার্কেটত কেতিয়াও আপনি উপৰলৈ গৈ থকা ষ্টক এটাত বাই নকৰিব সো লেট দা ষ্টক কারেক্ট ফার্স্ট অলপমান তললে আহিব দিয়ক যেতিয়া আহিব তাৰ পৰা বাউন্স কৰা সময়ত আপনি বাই কৰিব তেতিয়াহে আপোনাৰ যোনটো প্ৰফিট প্ৰবাবিলিটি থাকিব সেইটো বাঢ়িব ঠিক আছে সো হাই দামত কিনিলে কি হ'ব কেতিয়াবা তাৰ পৰা আকৌ ই তললে গুচি আহে সো এই কাৰণে সদায় বাই লো কৰিব লাগে আৰু সেল হাই কৰিব লাগে সো ইয়াতে চাগে আপোনালোক অলপমান কনফিউজ হৈছে কাৰণ মই এনেকে চাৰ্ট এটা বনাই দেখাই দিছো কিন্তু ৰিয়েল চাৰ্টটো মই দেখাই দিম হেতু চিন্তা কৰিব নালাগে কেনেকে বাই লো আৰু সেল হাই কৰিব ইয়াতে চাওক এইটো লাষ্ট ইয়াৰৰ ফল হয় কৰোনাৰ সময়ত মাৰ্কেটটো এনেকে এইটো ভাৰ্টিকেল ফল বুলি ক'ব পাৰে কাৰণ একদম উইদিন 1 মান্থ মাৰ্কেট বহুত তললে নামিছে 35 to 40% মান কাৰেক্ট হৈছে সো তাৰ পিছত এনেকে বাউন্স কৰা আৰম্ভ কৰিছে সো এইটো মুভ আপোনালোকে ইমান সহজে ধৰিব নোৱাৰে আৰু এই মুভ বিলাক অলপ ৰেয়াৰে হয় এইবিলাক চাব 5 বছৰ 10 বছৰ মূৰত এবাৰহে আহে সো সেইবিলাক আপুনি ধৰিব নোৱাৰে কোনবিলাক মুভ ধৰিব পাৰিব তাৰ পিছৰ মুভ বিলাক সো মাৰ্কেটটো এনেকে তো নামি আহিছে নামি আহাৰ পিছত তো ই ওপৰলৈ গৈছে ঠিক আছে ওপৰলৈ এনেকে ডাইৰেক্ট ষ্ট্ৰেট লাইনত নাই যোৱা এনেকে আকৌ নামিছে তললে দেন আকৌ ওপৰলৈ গৈছে নামিছে তললে আহিছে এনেকে মুভ কৰি আছে সো কেতিয়াও ই ষ্ট্ৰেট লাইনত মুভ নকৰে সো আপনি কি কৰিব যেতিয়া তললে আহিব মই অলপমান গুচাই দিম এইবিলাক অলপমান মই জুম কৰি দিম তেতিয়া আপোনাৰ চাবলে ভাল হ'ব ওকে এতিয়া চাওক মাৰ্কেটটো ইয়াৰ পৰা এনেকে ওপৰলৈ গৈছে আকৌ তললে আহিছে আকৌ ওপৰলৈ গৈছে অলপমান তললে আহিছে এনেকে মুভ কৰি আছে ঠিক আছে সো ইয়াতে যেতিয়া মাৰ্কেটটো অলপমান বাউন্স কৰিব ইয়াত আগত যদি আপনি এটা ট্ৰেন্ড লাইন বনাইছিলে হেতু ট্ৰেন্ড লাইন কেনেকুৱা হল এনেকুৱা হল সো ট্ৰেন্ড লাইনটো ব্ৰেক হৈছে ব্ৰেক হোৱাৰ মানে এইটো ডাউন ট্ৰেন্ডৰ পৰা ই এতিয়া আপ ট্ৰেন্ডৰ পিনে মুভ কৰি আছে সো তেতিয়া কি কৰিব যেতিয়া ৰিভাৰ্সেল দেখাব তেতিয়া আপনি এটা ট্ৰেন্ড লাইন আঁকিব এনেকে মই এইটো গুচাই পেলাই এটা ধুনিয়া ট্ৰেন্ড লাইন আপোনাক বনাই দেখাই দিও তেতিয়া এই বস্তুটো ক্লিয়াৰ হৈ যাব ঠিক আছে ইয়াতে চাওক ইয়াতে বাউন্স কৰিছে কৰি পেলাই এনেকে মুভ কৰি আছে সো আপোনালোক কি কৰিব অলপমান ৰব এনেকে যেতিয়া বাউন্স কৰিব লগালক বাই নকৰিব অলপমান কারেক্ট হ'ব দিয়ক ইয়াতো কারেক্ট হৈছে হৈ পেলাই যেতিয়া ওপৰলৈ গৈ আছে তেতিয়া আপনি বাই কৰিব ইয়াতে চাওক অলৰেডি দুটা পয়েন্ট বনি গল হয়নে নাই মানে কি হৈছে প্ৰথমতে এইখিনি মানত এটা পয়েন্ট বনিছে তাৰ পিছত এইখিনিত এটা পয়েন্ট বনিছে সো আপোনাক ট্ৰেন্ড লাইন টানিবলৈ হলে দুটা পয়েন্ট লাগে সো দুটা পয়েন্ট পাই গল তাৰ পিছত আপনি এনেকে ট্ৰেন্ড লাইন এটা বনাই দিলে সো ট্ৰেন্ড লাইনত যেতিয়া এনেকে বাউন্স কৰিব সেইখিনি পয়েন্টত আপনি বাই কৰিব সো একদম বটমটো ধৰিব নোৱাৰে সো বাউন্স কৰাৰ পিছত নেক্সট ডে এইখিনি মানত আপোনালোকে বাই কৰি দিব ঠিক আছে বাই কৰাৰ পিছত ওপৰলৈ গৈ থাকিব সো চাব ৰেজিস্ট্যান্স কোড আছে এতিয়া এইটো এটা সুইং পয়েন্ট বনাইছে এইটো এটা সৰু খুৰা ৰেজিস্ট্যান্স সো এনেকুৱা যেতিয়া ৰেজিস্ট্যান্স আহিব তেতিয়া আপোনালোক কি কৰিব ইয়াতে 50% মান প্ৰফিট বুক কৰি লব সো এইখিনি মানত বাই কৰিলে তো বাই কৰাৰ পিছত যেতিয়া ইয়ালে আহিব ইয়াতে আপনি 50% প্ৰফিট বুক কৰি লব বুক কৰাৰ পিছত বাকি 50%ৰ কাৰণে এই ব্ৰেক ইভেনত ষ্টপ লস লগাই দিব তাৰপিছত মাৰ্কেটটো গৈ থাকিব দিয়ক ওপৰলৈ আৰু লাহে লাহে কি কৰিব ষ্টপ লসটো এনেকে ট্ৰেইল কৰি যাব ঠিক আছে সো এনেকে ইয়াতে ট্ৰেড কৰিব লাগিব সো সদায় বাহি থকা মাৰ্কেটত কেতিয়াও বাই নকৰিব যেতিয়া অলপমান কাৰেকচন দেখাব তেতিয়াহে বাই কৰিব আৰু যদি কাৰেকচন নেদেখায় তেতিয়া হলে তাত ট্ৰেডে নকৰিব এনেকুৱা হ'ব লাগে সাইকোলজি ঠিক আছে আৰু মই ইয়াতে অলপমান দেখাই দিও দুই এটা পজিশন সো ইয়াৰ পৰা এনেকে গল ইয়াতে সো চাওক আকৌ ই ট্ৰেন্ডটো ব্ৰেক কৰিছে যেনেকে প্ৰথমতে কি আছিল এনেকে এটা ট্ৰেন্ড লাইন বনাইছিলে এইখিনি মানত চাওক এতিয়া ট্ৰেন্ড লাইনটো ব্ৰেক কৰিলে ই তললে আহি গল সো ইয়াতে আপনি ট্ৰেড কৰিবই নালাগে কাৰণ ই তললে আহি গল তাৰ পিছত কি হল কেইদিন পিছত এইখিনি মানত এটা ই সুইং পয়েন্ট বনালে সো আপোনাৰ ট্ৰেন্ড লাইনটো চেঞ্জ হ'ব কাৰণ আপোনাৰ টাইম ফ্ৰেমটো চেঞ্জ হল আগত আপনি কম টাইম ফ্ৰেম লৈছিলে হয়নে নাই এই ইয়াৰ পৰা এইখিনি লৈকে হে ট্ৰেন্ড লাইন লৈছে টাইম ফ্ৰেম লৈছে সো এতিয়া আপোনাৰ টাইম ফ্ৰেমটো বাঢ়ি গল গতিকে ট্ৰেন্ডটো চেঞ্জ হল ইয়াতে চাওক অলৰেডি দুটা পয়েন্ট পাই গল
দুটা পয়েন্ট মানে এইটো এটা পয়েন্ট আৰু এইটো এটা পয়েন্ট সুইং পয়েন্ট সো ট্রেন্ড লাইন এটা বনাই দিলে সো যেতিয়া এনেকে সুইং পয়েন্টৰ পৰা বাউন্স কৰিব মানে ট্রেন্ড লাইন বনোৱাৰ পিছত দেখিছে ইয়াৰ পৰা বাউন্স কৰিছে সো এইখিনি কোবাত আপুনি বাই কৰি দিব বাই কৰি পেলাই আৰু টাৰ্গেট টু কোড সেট কৰিব টাৰ্গেট চাও ইমিডিয়েটলি এইখিনি মানত এটা ৰেজিস্ট্যান্স ঠিক আছে এইটো এটা হৰাইজন্টাল লাইন যদি টানি দিয়ে সো এইখিনি মানত এটা ৰেজিস্ট্যান্স আহে সো ইয়াৰ পৰা ইয়ালৈকে আপুনি এটা ট্ৰেড পাই গল সো এনেকে আপুনি বাই কৰিব লাগিব যেতিয়া ট্রেন্ড টু চেঞ্জ হ'ব তেতিয়া কেতিয়াও বাই নকৰিব বা সেল নকৰিব সেল তো আপোনালোক কৰিব নোৱাৰে কাৰণ মই পজিশনাল ট্ৰেডিংৰ কথা কৈ আছো ইন্টাৰডে ট্ৰেড হলে আপোনালোক পাৰিব কিন্তু পজিশনাল ট্ৰেডত ক্যাশ মাৰ্কেটত তো সেল কৰিব নোৱাৰে আপুনি ফিউচাৰ্স সেল কৰিব লাগিব সো এতিয়া আপোনালোক ফিউচাৰ্সৰ কথা ভাবিব নালাগে ক্যাশ মাৰ্কেটতে ট্ৰেড কৰক সুইং ট্ৰেড কৰক পজিশনাল ট্ৰেড কৰক আৰু ট্ৰেড বিলাক কেনেকুৱা হ'ব এনেকে ট্ৰেড ল'ব লাগিব সো টেকনিক্যাল এনালাইসিসত চার্ট এনালাইসিস বা চার্ট স্টাডি তো বহুত ইম্পর্টেন্ট এটা এসপেক্ট হয় সো আজিৰ ভিডিওটোত তো মই কৈ দিলো কেনেকে চার্ট তো ৰিড কৰিব লাগে সো ইয়াতে মই যোনটো শর্টকাট ফর্মুলা বুলি কলো টি এস এন আৰ সদায় চার্ট তো খুলি এই তিনটা বস্তু প্ৰথমতে আইডেন্টিফাই কৰিব মার্কেটৰ ট্রেন্ড কি কৈ আছে আৰু সাপোর্ট আৰু ৰেজিস্ট্যান্স কোনখিনি জায়গাত আছে সদায় সাপোর্টৰ ওচৰত বাই কৰিব আৰু ৰেজিস্ট্যান্সৰ ওচৰত সেল কৰিব সো এটো যদি ফলো কৰে তেতিয়া হলে আপোনালোক নিশ্চয় মাৰ্কেটৰ পৰা প্ৰফিট আৰ্ন কৰিব পাৰিব সো চাৰ্ট ৰিডিং টু একচুয়ালি এটা ভাষ্ট টপিক হয় এদিনৰ এটা ক্লাছত হেতু কমপ্লিট কৰা পসিবল নহয় লাহে লাহে আমি এইবিলাক বস্তু শিকি থাকিম সো চেনেলটো যদি সাবস্ক্ৰাইব নাই কৰা এতিয়াও সাবস্ক্ৰাইব কৰিব পাৰে যাতে আপোনালোক মোৰ ভিডিঅ আপলোডৰ নটিফিকেশন বিলাক পাই থাকে সো এনিৱে আজিলে ইমানে থ্যাংক ইউ